Hello everyone, welcome to Judicial Service Exam Coaching. AJS Grade III Aspirantor বাবে আমি এটা ক্ৰেছ কোৰ্স ষ্টাৰ্ট কৰিবলৈ গৈ আছো আৰু এই ক্ৰেছ কোৰ্সটো ষ্টাৰ্ট হ'ব 8 জুনৰ পৰা। যদি কোনোবাই এই ক্ৰেছ কোৰ্সটো জয়েন কৰিব বিচাৰে তেতিয়াহ'লে আপোনালোকে মোক কল কৰিব আৰু মোৰ কন্টেক্ট নাম্বাৰটো হৈছে 8752912596 আৰু কেতিয়াবা আপোনালোকে কল কৰিলে মই হয়তো ৰিচিভ কৰিব নোৱাৰিব পাৰো কাৰণ মোৰ নিজৰো কাম থাকে বা মোৰ কেতিয়াবা ক্লাছ থাকে আপোনালোকে মোক এটা মেছেজ দিব মই এটা টাইম কৰি দিম সেই হিচাপে আমি কথা পাতি ল'ম আৰু যদি আপোনাৰ কিবা ফাদাৰ কিবা ইনফৰমেশ্যন লাগে আৰু কথা পাতিলে না বস্তুখিনি ক্লিয়াৰ হয় তে ময়ো আপোনালোকক ধুনীয়াকৈ গোটেইখিনি বুজাই দিব পাৰিম আৰু এই ক্ৰেছ কোৰ্সটোত AJS Grade III এণ্টাৰ চিলেবাছটো কভাৰ কৰা হ'ব আৰু এই ক্ৰেছ কোৰ্সটো কিন্তু আমাৰ অনলাইন হয় আৰু এইটো লাইভ ক্লাছ হ'ব আৰু যেহেতু আপোনালোকে কোৰ্টত যাই চিন্তা কৰিব নালাগে এই ক্ৰেছ কোৰ্সটো আমাৰ ইভিনিং হ'ব 9:30 PM ৰ পৰা তেনেকৈ হয় সবে কোৰ্ট চেম্বাৰ কৰি আহি ধুনীয়াকৈ ক্লাছটো কৰিব পাৰিব আৰু যেহেতু কোৰ্টত সবে যায় ন সেইকাৰণে আজিকালি ইভিনিঙে ক্লাছটো ৰখা হয় কেতিয়াবাহে এজন দুজনৰ কাৰণে কিছুমান বেটছ থাকে একদম মৰ্নিং কৰে কিন্তু এইটো আপুনি ধুনীয়াকৈ ইভিনিং আৰামছে কোৰ্টৰ পৰা আহি মেলি চেম্বাৰ কৰিও কৰিব পাৰিব আৰু দেন মই আৰু এটা কথা ক'ব বিচাৰিছোঁ বহুতৰে এতিয়া এটা কুৱেশ্যন আহি থাকে যে মেম এক্সাম কেতিয়া হ'ব এইবাৰ নহ'ব নেকি দেৰি হ'ব নেকি চাওক এক্সাম কেতিয়া হ'ব দেৰি হ'ব নেকি এইবাৰ নহ'ব নেকি এইবিলাক কুৱেশ্যনৰ আনসাৰ আমাৰ হাতত নাই বা এইবিলাকত আমি কৰিব পৰা আমাৰ একো নাই আপোনালোক এস্পিৰেণ্ট হয় আপোনালোকৰ এনেকুৱা ধৰণৰ চিন্তা বা এটা টেনশ্যন এটা হয় সেইটো স্বাভাৱিক মই বুজি পাইছোঁ আপোনালোকৰ কথাটো কিন্তু মোৰ ফালৰ পৰা আপোনালোকক মই এটা এডভাইচ দিব বিচাৰোঁ এক্সাম যেতিয়াই নহওক কিয় যদি আপুনি ৰিয়েলি মানে আপুনি চিৰিয়াছলি এক্সামটো দিব বিচাৰিছে আপুনি জুডিচিয়েল অফিচাৰ হ'ব বিচাৰিছে তেতিয়াহ'লে আপুনি প্ৰিপাৰেশ্যনটো ধুনীয়াকৈ এতিয়াৰ পৰাই ষ্টাৰ্ট কৰি যোনে ষ্টাৰ্ট কৰা নাই এতিয়াও হাতত টাইম আছে ভালকৈ ষ্টাৰ্ট কৰক প্ৰপাৰলি কৰক এটা ৰুটিন বনাই লওক আপোনাৰ ডেইলি ৰুটিনৰ হিচাপত আপুনি কোনখিনি সময়ত পঢ়িব পাৰে কেনেকুৱাকৈ টাইম পায় ৰুটিন এটা বনাই ল'ব কোনোবাই মৰ্নিং টাইম পায় কোনোবাই ইভিনিং টাইম পায় যাৰ যেনেকুৱা ডেইলি ৰুটিন সেই ৰুটিনটোৰ হিচাপত এখন নিজৰ পঢ়াৰ ৰুটিন উলিয়াই লওক যে মই এইটো সময়ত পঢ়িব পাৰোঁ সদায় মই ৰাতিপুৱা 2 ঘণ্টা পঢ়িম বা মই ইভিনিং 2 ঘণ্টা পঢ়িম আৰু যেতিয়া সেই 2 আৱাৰ্ছ এটা পঢ়িব ফ'কাছটো অনলি আপোনাৰ পঢ়াত থাকিবলৈ এনেকুৱা নহয় এবাৰ পঢ়িছে মোবাইল চাইছে আকৌ ভালকৈও পঢ়া নাই আৰু পঢ়িলে সদায় আপোনাৰ প্ৰপাৰ ৱেত পঢ়িব লাগে অ'কে আৰু যোনে অলৰেডি ষ্টাৰ্ট কৰিছে খুব ভাল কথা আৰু যদি কোনোবাই ষ্টাৰ্ট কৰিছে কিন্তু ভালকৈ ষ্টাৰ্ট কৰা নাই ভালকৈ ষ্টাৰ্ট কৰক আপোনাৰ মাইণ্ডছেটটো এনেকুৱা হ'ব লাগে যে য়েছ এক্সামটো বাৰু দেৰি হৈছে টেনশ্যন আপোনাৰ আছে অ'কে সেইটো থাকিবই অলপ হ'লে মাজে মাজে আহিব সেইটো একো মানে এনেকুৱা কথা নহয় যে সেইটো অকল আপোনাৰ বহুতৰে ক্ষেত্ৰতে সেইটোৱে কাৰণ মই ইমান ৰিপিটেডলি কুৱেশ্যনটো পাওঁ আৰু সেইকাৰণে মই ভাবিছোঁ আজি এই ভিডিঅ'টোতে মই আপোনালোকক কৈ দিওঁ তো এইটো চিন্তা আহিবই কিন্তু আপোনাৰ মাইণ্ডছেটটো হ'ব লাগিব এনেকুৱা যে এক্সাম যেতিয়াই নহওক কিয় মই মোৰ প্ৰিপাৰেশ্যনটো কিন্তু সদায় ধুনীয়াকৈ ৰেগুলাৰ বেচিছত মই আগবঢ়াই লৈ গৈ থাকিম মই ভালকৈ সদায় 2 ঘণ্টা 3 ঘণ্টা মই পঢ়াত ফ'কাছ কৰিম পুৰা এক্সাম অৰিয়েণ্টেড কৰি মই কেনেকৈ লিখিব লাগিব কেনেকৈ পঢ়িব লাগিব কি কুৱেশ্যন আহিব পাৰে ভালকৈ মই পঢ়িম আৰু যেতিয়া আপুনি এই মাইণ্ডছেটটো লৈ পঢ়ি গৈ থাকিব ডেইলি আপুনি পঢ়িব বা ৰেগুলাৰলি পঢ়িব আপুনি কনচিষ্টেঞ্চি মেইনটেইন কৰি যাব চাব যেতিয়া নটিফিকেশ্যনখন ওলাব আপোনাৰ এটলিষ্ট টেনশ্যন নহয় আপুনি এটলিষ্ট নিজকে এইটো সান্তনা দিব পাৰিব যে মইতো পঢ়ি আছোঁৱেই বা কিছুমানৰ এনেকুৱা হয় ধুনীয়াকৈ প্ৰিপাৰেশ্যনটো কৰি আছে হয়তো কিছুমানৰ এবাৰ দুবাৰ এতিয়া মোৰে ধৰক দুটামান বেটছৰ কোৰ্চ ফিনিছ হৈ গৈছে চ' তেওঁলোকৰ কি হ'ব এক্সাম যেতিয়া ৰুটিনখন নটিফিকেশ্যনখন পাব আমাৰতো ফিনিছ হৈয়ে আছে গতিকে এতিয়া মই আকৌ এবাৰ ৰিভিজন দি লওঁ তেতিয়া সেই টেনশ্যনটো নাথাকে কিন্তু যদি আপুনি অকল এইটোতে ফ'কাছ কৰে হ'ব নে নহ'ব মই কি কৰিম ঠিকেই কৰিব পৰা নাই আপুনি কৰিব কি তেতিয়াহ'লে নটিফিকেশ্যনখন দিয়াৰ লগে লগে আপোনাৰ হাহাকাৰ লাগি যায় তেতিয়া আপুনি ভাবে মই কি পঢ়িম কেনেকৈ পঢ়িম এখন পেপাৰ পঢ়িলে আন এখন পেপাৰৰ কাৰণে আপোনাৰ টেনশ্যন হয় সেইকাৰণে মই সদায় এইটো কথা কওঁ আৰু আগৰ পৰাই মই মোৰ ষ্টুডেণ্টবিলাকক সদায় এটা কথাই কওঁ এই যে টাইম পাইছে আপোনালোকে অকণ লেট হৈছে ন এইটো আপোনালোকে পজিটিভ ৱেত লওক যে আমি হাতত টাইম পাইছোঁ য'ত মই হয়তো এবাৰ ৰিভিজন দিব পাৰিলোঁ দুবাৰ ৰিভিজন দিব পাৰি তাত মই 3বাৰ ৰিভিজন দিব পাৰিম তাত মই 4বাৰ ৰিভিজন দিব পাৰিম গতিকে মই ভালকৈ পঢ়ি যাওঁ এতিয়াৰ পৰা আৰু যিটো আপোনাৰ প্ৰিপাৰেশ্যন ন সেইটো এনেকুৱা নহয় এদিন পঢ়িছে 10 দিন পঢ়া নাই আপুনি সেইটো আমি ধুনীয়াকৈ কনচিষ্টেঞ্চি মেইনটেইন কৰাটো কিন্তু বিৰাট দৰকাৰ সেই কনচিষ্টেঞ্চিটো মেইনটেইন কৰিব আপোনালোকে আৰু ন' ডাউট কেতিয়াবা অকণমান ফ্ৰাষ্ট্ৰেশ্যন আহে টেনশ্যন আহে সেইটো স্বাভাৱিক চব মানুহৰে আহে গতিকে আহক বাৰু কেতিয়াবা এনেকুৱা হৈছে নাই পঢ়িব মন যোৱা নাই অকণমান টেনশ্যন হৈছে কি হ'ল এক্সামৰ একো খবৰ নাই একো নটিফিকেশ্যন দিয়া নাই একো নাই কেতিয়াবা তেনেকুৱা বেয়া লাগিলে সেইখিনি সময় নপঢ়িব
নিজে ভাল লগা কিবা এটা কাম কৰক কোনোবাই কিতাপ পঢ়ি ভাল পায় কোনোবাই গান গাই ভাল পায় কোনোবাই কিবা ইনষ্ট্ৰুমেণ্ট বজায় যি ভাল পায় আপুনি সেইখিনি সময়ত অকণমান আপোনাৰ নিজৰ ভাল লগা কামটোত আপুনি নিজকে এংগেজ কৰি ৰাখক আপোনাৰ অকণমান ৰিলেক্স ফিল কৰিব তাৰপিছত আকৌ কিন্তু নিজকে সেই ট্ৰেকটোত আপুনি ঘূৰাই আনিব পাৰিব লাগিব তেতিয়াহে আপুনি চাব এনেকুৱা এই ৰুলবিলাক যিবিলাক এছপিৰেণ্টে নিজৰ লাইফত ফ'ল' কৰে তেনেকুৱা এছপিৰেণ্টবিলাকক সাধাৰণতে আমি সদায় ছাকচেছ হোৱাই দেখোঁ আৰু নাভাবিব যে আপোনাৰে টেনশ্যন হৈছে আপুনি টেনশ্যন লৈছে এনেকুৱা কৰিছে প্ৰব্লেম চবৰে লাইফত থাকে কিন্তু সেইবিলাকো অভাৰকাম কৰি নিজৰ যিটো ৰুটিন যে মই এনেকৈ কৰা ডিটাৰমাইণ্ড হ'ব লাগিব যে মই কৰিমেই যিমানে যি প্ৰব্লেম নহয় মই সদায় পঢ়িম এনেকুৱাকৈ কৰিম এই যিটো ফ'কাছ ৰাখি যদি আপুনি আগবাঢ়ি যায় নহয় চাব আপোনাক কোনেও ৰখাব নোৱাৰে আপুনি ক্ৰেক কৰিবই আপুনি এদিন এজন জুডিচিয়েল অফিচাৰ হ'বই গতিকে মোৰ ক'বলগীয়া এইখিনি আপোনালোকক চব ভালকৈ পঢ়ক আৰু পাৰিব কিয় নোৱাৰিব পাৰিব আৰু আপোনালোক চব মেচিয়ৰ এতিয়া আৰু ৰুটিনখনো সেইকাৰণে ধুনীয়াকৈ নিজে নিজৰ যিটো ডেইলি ৰুটিনৰ লগত মিলাই আপুনি কোনখিনি টাইমত বেছি পঢ়িলে কমফৰ্টেবল ফিল কৰে কোনখিনি টাইমৰ মাইণ্ডটো কুল থাকে যে কোনখিনিত ঘৰত পঢ়াৰ পৰিৱেশ থাকে সেইটো হিচাপত ধুনীয়াকৈ ৰুটিন এখন বনাই ধুনীয়াকৈ আগবাঢ়ি গৈ থাকক পাৰিব কিয় নোৱাৰিব চবেই পাৰিব চবৰে ভাল হওক চ' আৰু যদি কোনোবাই এই ক্ৰেছ কৰ্চটোত মোৰ জইন কৰিব বিচাৰে তেতিয়াহ'লে আপোনালোকে মোক কল কৰিব